ভাল লাগে ভাবি ভাবি বনাবলৈ। হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু আজিতো জানিছে আজি দুদিন হৈছে শিৱৰাত্ৰি, আজি দুই নম্বৰ দিন, আৰু আমাৰ শিৱসাগৰত পাঁচদিনীয়া শিৱৰাত্ৰি পাতিছে। আজি দুই নম্বৰ দিন হয় আৰু কালি পুৱাভাগ আমি যোৱা হৈছিলে, আৰু এতিয়া শিৱৰাত্ৰি মেলালৈ গৈ আছোঁ আৰু আমাৰ ধুন পূৰা ৰেডি হৈ আছে। আপোনালোকে জানে শিৱসাগৰত পাঁচদিনীয়া শিৱৰাত্ৰি আয়োজন কৰা হৈছে, পাঁচদিনীয়া পাতিছে, আৰু আমাৰ ইয়াত বহুত ডাঙৰ মেলা হৈছে। আমি চবেই এতিয়া ওলাই ল'লোঁ, আমাৰ সোণমণিও আজি মানে বেলেগ দেশত ওলাইছে। আৰু শিৱৰাত্ৰি মেলাত আপোনালোকক শিৱৰাত্ৰি মেলাতহে গৈ পিনে লগ পামগৈ, আৰু আপোনালোকো বলক। আৰু পাঁচদিনীয়া শিৱৰাত্ৰি আৰু কেনেকুৱা হ'ব কওকচোন। কালি এদিন, দুদিন হ'ল, আজি দুই নম্বৰ দিন, আৰু পূৰা ধামাকা শিৱৰাত্ৰি হৈছে। শিৱসাগৰ শিৱৰাত্ৰিটো চবেই জানে ধামাকা হ'ব বুলি, কিন্তু আপোনালোককো এতিয়া মই পূৰা ধামাকা শিৱৰাত্ৰি দেখাই দিম, আৰু আপোনালোকে ভিডিঅ'টো পূৰা এনজয় কৰক মোৰ লগতে। তেতিয়া সকলোৱে মনৰ আশা পূৰ হওক আৰু মোৰো আশা মনৰ আশা পূৰ হওক তাৰে কামনা কৰিছোঁ। আৰু এতিয়া বলক আৰম্ভ কৰোঁ ভিডিঅ'টো। আমি চবেই এতিয়া গৈ আছোঁ শিৱৰাত্ৰি চাবলৈ ন, চব খোজকাঢ়িকাই গৈ আছোঁ। এয়া আমাৰ মোৰ ওচৰতে যে, সেইকাৰণে খোজকাঢ়িয়ে যাব লাগিব ন। সেয়া এই দুন গৈ থাকা, এই আমাৰ দিগন্ত গগৈ। আৰু চবেই কৈছোঁ হৰ হৰ মহাদেৱ, মহাদেৱ শিৱৰাত্ৰি চাব গৈছোঁ। মহাদেৱ হৰ হৰ মহাদেৱ আৰম্ভ হৈ গ'ল, আৰু আমাৰ এইখিনিৰ পৰা আৰম্ভ হৈছে। আৰম্ভ হৈ গ'ল আৰু ন, দোকানীসকলতো বহুত দূৰ দূৰৰ পৰা আহিছে। ক'ৰপৰা আহিছে আপোনালোক, ক'ৰপৰা আহিছে? বৰপেটা, বহুত দূৰৰ পৰা আহিছে ন, বৰপেটা। বৰষুণ নিদিলে মজা হ'ব আৰু, বৰষুণ দিলে দিগদাৰ। আৰু পুৰা একদম বেগ চাই আছে আমাৰ সেই সোণমণিহঁতে। টেটু আঁকিছে, টেটু কোনে কোনে আঁকিব আহিব পাৰে। এক ইঞ্চিত 100 টকা। টেটু আঁকিছে, একদম কপি গৈছে মানুহজনী, এনেকৈ এনেকৈ কপি কানি গৈছে টেটু আঁকি আঁকি। আমাৰ সোণমণি টেটু আঁকিব গৈছে, ভয়তে গুচি আহিলে, মানুহজনী কানি গৈছে। সোণমণি টেটু আঁকিব গৈ কানি আহিছে। চাইছোঁ আৰু সৰুকৈ ভাজি চাজি বনাবলৈ, আৰু কেটলি এটা, দুটা বস্তু লৈছোঁ আৰু, এইকেইটা লৈ গৈছোঁ আৰু ঘৰলৈ।
অকমানি কেরাহি বহুত ভাল লাগে ভাজি চাজি বনাবলৈ কাৰণে লৈছো লাইন দিবে এখিনি কেটলি লৈ এতিয়া ঘূৰিব লাগিব কথা নিয়ে লৈ ফুৰিম ন কিহলাত পুৰা কেৰাহি চেৰাহি লৈ ললো আমি ভোক লাগি গৈছে খোজকাঢ়িকে ভোক লাগি গৈছে সবৰে আৰু এটা ঘুগুনি খাই লৈছো পুৰা ইয়াত আৰু ভিডিঅ'টো চাই থাকক আৰু ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং দেখাব এতিয়া আৰু ঘুগুনিটো খাই লওঁ ঘুগুনি চুগুনি জেলেবি ক'ৰ পৰা আহি বনাইছে বৰ ওচৰৰ মানুহ জেলেবি পুৰা এটা মচমচীয়া ধুনীয়া খাবলৈ লোকেল জেলেবি লোকেল চিৰিবা আকৌ জেলেপি লগ মাছ মাছ এনেকৈ ক'বা তেতিয়া আহিব
খুব এলাকা ভিড় সোমাই দিছো মানে খোজকাঢ়িব দরকার ঠেলি দিলে কবাত আহি ওলাইছো বেঙেনা পোড়া ইমানে ভিড় ঠেলি দিলে মানে আমি অটোমেটিক গুছি আহিছো আৰু। কিমান বস্তু কিনিব হে বস্তু হেলো পাগল হয়ে গেছে ভিডিও এটা কৈ আছো উপস্থিত শিক্ষাদিবৃন্দ এই পবিত্র ক্ষণত আমার মাজত আহি উপস্থিত হয়েছেহি শিবসাগর জেলা সাংবাদিক সংস্থার সন্মানীয় সভাপতি শ্রী ভৈরব মুন্ডা ডাঙরিয়া গতি এই পবিত্র ক্ষণত আমি মঞ্চলে সাদরে স্বাগত জানাইছো। আৰু সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে মই অনুৰোধ জনাইছো কংগ্ৰেছ টাউন সদস্য কালচাৰেল ছাব কমিটি। আমি সন্মানীয় ভৈৰৱ মুন্ডা ডাঙৰীয়াক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ জনাইছো। এইবাৰ মানে বহুতেই ডাঙৰ মেলা, বহুত ডাঙৰ মেলা হৈছে আৰু একো মানে একো বস্তু চাবই নোৱাৰি। আমি মানে এনে ঠেলাতে গৈছোঁ, ঠেলাতে আহিছোঁ আৰু ইমানেই ভিৰ, ইমান ভিৰ আৰু আপোনালোকে আহিলে গম পাই যাব কিমান ডাঙৰ ভিৰ হৈছে আৰু কিমানেই ডাঙৰ মেলা কৈছোঁতো বহুত ডাঙৰ মেলা হৈছে আৰু উদ্ধৰ পৰা একদম উদ্ধ লাগে। গোটেই টাউনৰ এটা জেগা নাই আৰু আপোনালোকে কোনে কোনে নাহে আহি চাই যাব তেতিয়া গম পাব। একোতো কিনিব নোৱাৰে, বহুত ধুনীয়া ধুনীয়া মেখেলা চাদৰ ওলাইছে আৰু বহুত ধুনীয়া ধুনীয়া ভাল ভাল বস্তু ওলাইছে, ঘৰুৱা বস্তু আৰু আমি কিবাকিবি যেনেদৰে কিনিছোঁ আৰু দুই এটা, আৰু কিনিবতো নোৱাৰে, ৰখিবই নাই আৰু আহিলে চবে গম পাব কেনেকুৱা হৈছে বিহুবিলাক। জেলেপি কেইটামান যেনেদৰে কিনিছোঁ আৰু দেই, একো কিনিব নোৱাৰে আৰু মানে কি ক'ম আৰু বহুতেই ডাঙৰ মেলা আৰু ভিৰত মানে আমাৰ ধুনীয়া একদম ভয় খাই গৈছে আৰু গুচি আহিছিলে লৈ ফুচকাকে খাই লৈছে আৰু কিমান ডাঙৰ মেলা হয় নাই, মানুহ কোনে কোনে নাহে আপোনালোকে আহি চাই লওক কিমান ডাঙৰ মেলা হৈছে আৰু কি লাগে মেখেলা চাদৰ যি লাগে সেইটোৱে বস্তুৱে পাই গৈছে মানে ভাগৰি গৈছোঁ দেই।